গুৱাহাটীত কংগ্ৰেছৰ নেতাসকলৰ তিনিদিনীয়াকৈ প্ৰশিক্ষণ চলিছে। পি চিদাম্বৰম, কে চি বেণুগোপালকে ধৰি শীৰ্ষ নেতাসকল আহি কংগ্ৰেছৰ নেতাক প্ৰশিক্ষণ দিছে। কংগ্ৰেছৰ প্ৰশিক্ষণ শিবিৰত খুৰধাৰ সমালোচনা কৰিবলৈ আৰম্ভ কৰিছে বিজেপিয়ে। মুখ্যমন্ত্ৰীকে প্ৰমুখ্যে সকলোৰে আক্ৰমণৰ লক্ষ্য দিয়া কংগ্ৰেছৰ এই প্ৰশিক্ষণ শিবিৰ। বিজেপিৰ সমালোচনা দেখি সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে ক'লে, কংগ্ৰেছৰ ডি এন এ বৰ শক্তিশালী, শিপা পাতাললৈকে গৈছে। লগে লগে প্ৰত্যুত্তৰ মুখ্যমন্ত্ৰীৰ, কংগ্ৰেছ দলৰ যিটো ডি এন এ অসমৰ লগত, অসমৰ মানুহৰ লগত সদায় সম্পৃক্ত হৈ আছে, আৰু কংগ্ৰেছ দলৰ যিজোপা গছ বটবৃক্ষৰ দৰে, এই বটবৃক্ষৰ শিপা একেবাৰে পাতাললৈকে গৈছে। হয় আমাৰ দুৰ্যোগ আহিছে, কেতিয়াবা ধুমুহা আহে, কেতিয়াবা ডাল পাত ভাঙি ধুমুহাত জোকাৰি যায়। মইনো ক'ত ডাউট কৰিছোঁ তেওঁলোকৰ ডি এন এ উইক বুলি, ষ্ট্ৰং কাৰণেতো ইমান ডাঙৰ ডাঙৰ কামবোৰ তেওঁলোকে কৰি আছিলে। তেওঁলোকৰ ডি এন এ আমি উইক বুলি কোৱা নাই, তেওঁলোকৰ ডি এন এ ষ্ট্ৰং কাৰণে গোটেই অসমখনত বাংলাদেশীবোৰ আনি অসমখন গতাই দিলে। ডি এন এ উইক থকা মানুহেতো এইবোৰ কৰিবই নোৱাৰিলে। প্ৰদ্যুৎ বৰদলৈয়ে আৰু ক'লে, কংগ্ৰেছ ডাইনছৰৰ দৰে বিলুপ্ত হৈ নাযায়, বিজেপিয়ে ভবাৰ দৰে কংগ্ৰেছ মুক্ত দেশ সম্ভৱ নহয়। ৰৈ নাথাকিল মুখ্যমন্ত্ৰীও, কংগ্ৰেছ দলটো 136 বছৰীয়া ৰাজনৈতিক দল হ'ব পাৰে, কিন্তু কংগ্ৰেছ দলটো কেতিয়াও ডাইনছৰৰ দৰে বিলুপ্ত হৈ নাযায়। যিহেতু আমাৰ এই বিজেপিকে আদি কৰি কিছুমান যে কয় কংগ্ৰেছ মুক্ত ভাৰত, কংগ্ৰেছ মুক্ত অসম, এইটো এইকাৰণেই নহয় যে আমাৰ ডি এন এও খুব ষ্ট্ৰং, আমাৰ শিপাও একেবাৰে পাতাললৈকে যোৱা। তেওঁলোক বিলুপ্ত হ'লেনো আমি কাৰ লগত খেলিম? তেওঁলোক থাকিলেতো ভাল পাওঁ আমি, নহ'লে এনেকুৱা এটা অৱস্থা আছে যে সন্মুখত গোলকিপাৰ নাই, গোল দি থাকিব লাগে। এতিয়া মাজুলীত ইলেকশ্যন আছে, কিমান ভোটত হাৰিব গণতি কৰি তত নহ'ব, কমিটিৰ লগত খেলিব লাগিব, এতিয়া কাৰ লগত খেলিম? গতিকে তেওঁলোক জীয়াই থাকক, আমিতো বিচাৰিছোঁ। এইবাৰ মুখ্যমন্ত্ৰীৰ টিপ্পনী, এনেকৈ বেছিকৈ কথা কৈ থকা মানুহবোৰেই বিজেপিলৈ আহি যায়, গতিকে বিশ্বাস নকৰিব। প্ৰশ্ন হ'ল, যিজনে এইবিলাক প্ৰেছত কয় তেওঁৱে যে কালি জইন নকৰিব তাৰ কি গেৰেণ্টি আছে? এনেকুৱাটো আগত বহুতবাৰ হৈছে, যিজনে প্ৰেছত বেছিকৈ কয় তেওঁৱে বিজেপিত আহি যোগদান কৰি দিয়ে। গতিকে প্ৰথম কোনোবাই যদি আপোনালোকক এইবিলাক কথা কয়, প্ৰথম এইটো সুধিব যে আপুনি যে আমাক এইবোৰ কৈছে, আপুনিও যে কেতিয়াবা বিজেপিত জইন নকৰে সেই গেৰেণ্টিটো ক'ত আছে? মুখ্যমন্ত্ৰী মংগলদৈৰ এক দলীয় অনুষ্ঠানত কঠোৰ ভাষাৰে সমালোচনা কৰিলে কংগ্ৰেছে হাতত লোৱা আকৌ নতুন প্ৰভাত হ'ব কাৰ্যসূচী। নতুন প্ৰভাত আজি যে 100 বছৰে প্ৰভাত কৰিলে সেইবোৰ কি আছিলে? তৰুণ গগৈ দিনত যে প্ৰভাতবিলাক আছিল সেইবিলাক কি কি আছিলে? এবাৰতো প্ৰভাত তেওঁলোকৰ দিনত মানুহে দেখিলে নহয়, আকৌ নতুন কিয় প্ৰভাত লাগে? তেওঁলোকে ক'ব লাগে পুৰণা প্ৰভাতবিলাক উভতাই আনি, নতুন প্ৰভাৱৰ কথা নতুন ৰাজনৈতিক দলেহে ক'ব। মুখ্যমন্ত্ৰী শুকুৰবাৰে পুনৰ দোহাৰিলে, আৰু কেইবাটাও সমষ্টিত উপনিৰ্বাচন অনুষ্ঠিত হ'ব, বিধায়ক জইন কৰিব, বহুতে জইন কৰিব, কিন্তু ঘটনাটো হ'ল যে বাৰে বাৰে ইলেকশ্যন পাতি থাকিলে মানুহে বেয়া পায়, গতিকে মাজুলীত হওক, মাজুলীৰ পিছত আমাৰ পৌৰ নিগম হওক, গুৱাহাটীত পৌৰ নিকায় হওক, তাৰপিছত আকৌ লাহে লাহে উপনিৰ্বাচন পাতি থাকিব। মন্ত্ৰী পীযুষ হাজৰিকাও আক্ৰমণৰ লক্ষ্য কৰি ল'লে কংগ্ৰেছৰ প্ৰশিক্ষণ শিবিৰত। নতুন প্ৰভাতৰ প্ৰতীক্ষা মানে এতিয়া তেওঁলোকৰ চৌপাশে আন্ধাৰ, মানে তেওঁলোকৰ এতিয়া আন্ধাৰ নেকি? হয়, মানে স্বীকাৰ কৰিছে তেওঁলোকৰ এতিয়া আন্ধাৰ, হয়, পুনৰ প্ৰভাত মানে কি? তেওঁলোকৰ আন্ধাৰ ইমান বেয়া দিন হৈ গ'ল, তেওঁলোকে আন্ধাৰত এতিয়া কক পকাই আছে, ইয়াৰ পৰা তেওঁলোকৰ মুক্তি নাই। তিনিবাৰ হাৰা মানুহক যদি সভাপতি পাতে, মানে এনেকুৱা এটা পৰিৱেশ হৈছে, তিনিবাৰ হাৰিলেহে সভাপতি পাতিব, যোন তিনিবাৰ হাৰিব, চাৰিবাৰ হাৰিব, তেওঁ প্ৰদেশ কংগ্ৰেছৰ সভাপতি পাতিব, গতিকে তাৰ পৰা আৰু কংগ্ৰেছৰ উন্নতি আছে বুলি ভয়ংকৰ। ৰাজ্যত শেহতীয়াকৈ ধাৰাবাহিকভাৱে হোৱা এনকাউণ্টাৰৰ ঘটনাক প্ৰদেশ কংগ্ৰেছৰ সভাপতিয়ে কৰা সমালোচনা সন্দৰ্ভত মন্ত্ৰীজনে গহপুৰত ক'লে, তেওঁলোকে কিছু কিছু মানুহক যদি আমি শাস্তি দিওঁ, ডকাইতক শাস্তি দিওঁ, তেওঁলোকে বেয়া পায়, ডকাইতক শাস্তি দিলে ভূপেন বৰাই বেয়া পায়। ডকাইত কিছুমান কিছুসংখ্যক পাৰ্টিকুলাৰ কিছুসংখ্যক মানুহ, যাৰ কাৰণে তেওঁ চোলা খোলে, যাৰ কাৰণে চোলা ফালি দিয়ে, লাংটা হয়, উলংগ হয়, তেওঁলোকক যদি আমি শাস্তি দিওঁ বেয়া পায়। ব্যুরো রিপোর্ট, DY 365।